এনাই ক'লে ফোন কৰি এ নাইক কৈছে কি কি লাগে জানেনে ফ্ৰক লাগে জীন্ছ লাগে বল লাগে আৰু কি লাগে জানে আটাইতকৈ ডাঙৰ কথা কুকুৰা লাগিছিলে গুড মৰ্ণিং সকলোকে মই পেজ আপ চেনেল দিলে চাৰ্ট এতিয়া নাইন ফৰ্টি ফাইভ হ'ল আমি ক'লৈ যাম জানে ব্ৰেকফাষ্ট কৰি পেলাই ব্ৰেকফাষ্ট ষ্টাৰ্ট নকৰো লৈয়ে নিম আৰু হয়নে মা আমাৰ আৰিয়া ওলাই মেলি ৰেডি হ'লোঁ আৰু এঘাৰটা ষোল্ল হৈছে এইফালে আৰিয়া ওলালে পানী খুৱাই দিব খালোঁ দেই হোটেলত থাকিলে বাহিৰৰ আৱাজ চাৱাজ গম পোৱা নাযায় যে কিমান টাইম হৈছে সঠিক ধৰিবই নোৱাৰি অঁ খালোঁ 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 সদায় লগত থকা মানুহজনেও মনটো যদি মাৰি থাকোঁ কি হৈছে বুলি নুশুধে কিন্তু এজনীয়ে মাত্ৰ মানুহ আছে যিজনীয়ে সোধে সেয়াই হৈছে মা আৰু এটা কথা ছোৱালী মানুহে বিয়াৰ পিছত চবৰ কথা ক'বলৈ যোৱা নাই দেই মই মোৰ কথা কওঁ যিহেতু মোৰ লাইফ সেইটোহে মই জানিম বেলেগৰ লাইফটো মই নাজানো যিমানেই কৰোঁ নাম নোলায় কৰিছোঁ বুলি আৰু প্ৰশংসা কৰি থাকিলে ভাল যেতিয়া বেয়া বুলি ক'ম প্ৰথমতে শুনি থাকিব কেতিয়াবা কাজিয়াজিয়া লাগে তেতিয়া চব বাহিৰ হৈ যাব বুজি পাইছে সেইকাৰণে বাৰে বাৰে প্ৰতিজ্ঞা লওঁ নকওঁ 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 কিন্তু কৈ পাওঁ ফটা মুখ যে আচলতে ক'বও লাগে মানুহৰ চৰিত্ৰবোৰ জানিব লাগে বিয়া হোৱাৰ পিছত হাজবেণ্ড ৱাইফে প্ৰতিটো কথাই যে জানিব লাগিব সেইটো কথাও নহয় আৰু নজনাকেই মৰি যায় জীৱনটো জীয়াই থকা বৰ সহজ নহয় কিন্তু ঘৰখনতে কিমান ফাইট কৰিব লাগে নিজেহে খোজকাঢ়ি যায় পৰিৱেশটো দেখাই দিছোঁ সেইফালে এইটো কি বনাই আছে জানো এই হোটেলে বনাই আছে সেইখনো বনাই আছো শুই আছে এতিয়া টাইমো হ'ল ডেৰটা আমি গুৱাহাটীৰ পৰা ওলাই যোৱাই নাই মানুহজনৰ অলপ কাম আছিলে কামটো কৰি ল'লে তাৰপিছত ভাত খাবলৈ ভোক লগাই নাই ইমান সোনকালেতো ঘৰত ভাত নাখাওঁৱেই তাকে মানুহজনে কলকতা ৰুলোঁ মম' পেক কৰিবলৈ গৈছে মই বোলো ম'ম'কে লৈ লোৱা তাৰপিছত গৈ থাকিম আৰু ওলাই লাহে ৰোঁ বুলি ক'লেও মানে ভাতে আমাক লগ নেৰে এতিয়া মম' বিচাৰিলেও মম' বোলে ষ্টিম কৰিছেহে দুটা বাজি যাব তেনে ইয়াততো ৰখি থকা কথা নাই সেইকাৰণে গৈ থাকোঁ আৰু আকৌ ভাত অকণমান খোৱা বুলি কৈছে ৰাস্তাত য'ত পাওঁ খাম আৰু খাবই লাগিব আমি ভাতৰ মানুহ যে ভটুৱা ভাতে সেইকাৰণে আমাক বিচাৰি ফুৰে মানে আমিও ভাতক বিচাৰি ফুৰোঁ ভাতেও আমাক বিচাৰি ফুৰে এবাৰ ওলাইছোঁ আৰু দেই ঘৰলৈ বুলি চাবলৈ গলে আমাৰ অসমখন কিমান ধুনীয়া এইবোৰ পাহাৰবোৰ কাটি কাটি শেষ কৰিছে এইটো এশ টোপোলা এশ টকা তিনিটা লৈছো গাঁৱত মানুহ বাৰি বাৰ পায় মাটি কঁঠাল কেনেকুৱা হাইৱে চিটি ধাবা পালোহি আমি এয়া মই ভাত খাইছোঁ খাইছে ইফালে আমাৰ এৰিয়াও বোলে চকীত বহিয়ে ভাত খায় ভাত খাই আছে দেই মোৰ দেহাটো হওক কাপোৰ লেতেৰা হ'লেও হওক কাপোৰ লৈ এন চু চিন্থ কৰি দিম ন হোটেললৈ আহিলে বস্তু এটা চুৰ কৰোঁ দেই এইটো চুৰ কৰোঁ দিছোঁ এইবাৰ নাজানে আমাৰ ইয়াৰ মানে মুখ চুখবোৰ চাফা কৰি থাকিব লাগে যে সেইটো কাৰণে টিচুপাৰটো চুৰ কৰোঁ বুলিয়ে ক'ব লাগিব আৰু চব চব খালে বেছিকৈ পলিও হ'ব মই যে ৰেবিদক ভাতকেইটা দিলোঁ তাই কৈছে মই দিছোঁ মানে মত মুমিয়ে দিছা তুমি দিছা ন ৰেবিদক মাম মা তুমি দিছা ন ভাল ছোৱালী অঁ দেখিছেনে ইমান ধুনীয়াকৈ ভাতকেইটা খাই আছে ভাল লাগে ন এইবোৰ খুব বেলেগ এটা খুব ভাত খাই মেলি ওলাওঁতে মানে তিনিটা পঞ্চল্লিছ জাগত কালি আমি যিটো টাইমত সেইটো টাইমতো চেঞ্জ কৰি দিলো ভাত পেলালে যে হাইৱে ধাবা ইয়াৰ মানে থকা মানুহজনে মানে প্ৰতিটো ভিডিঅ' চাই সুধি চাই তুমি আইতালৈ কি নিচা মই বোলো আৰিয়াকে আইতাকে আৰিয়াৰ পৰা একো নিবিচাৰে অকল মৰমে বিচাৰে মৰমখিনি সদায় থাকিব হয় নে নহয় তামোল খালোঁ এই চুইজাৰযোৰ দেখিছে বহুত গৰ্জেছ হয় কিন্তু ইমান বেছি গৰম নহয় আপুনি তাত বহি থাকোঁতে মোৰ যে মজা ওলাই গৈছেগৈ দেই বেলেগ গৰমো বহুত ঠাণ্ডাদিনত পিন্ধাহে চুইজাৰ গৰম আছিলে কটনেৰে পিন্ধিব লাগে চব যে আৰু কি কাপোৰ ছোৱালী বুলি ইয়াতহে পৰা অহা পিছত যে ফ্ৰেছহে শান্তি লাগে দেই আৰু এটা কথা যেতিয়া ঘৰৰ পৰা ওলাই যাওঁ যাম জানো ঘৰটো এৰি থৈ যাবলৈ বেয়া লাগে যেতিয়া মুকলিখন পাওঁগৈ ইমান ভাল লাগে আকৌ ঘৰলৈ সোমাই অহাৰ লগে লগে এনেকুৱা লাগে যেন একদম মানে চাটখনে মোৰ ৰ'পত আছেহি ভাগি পৰিব আন্ধাৰ বন্ধাৰ মানে কিন্তু এটা কথা সদায় জানো ফুৰি ফুৰি থাকিব পাৰিব আই মানে খুব ফুৰি থাকিব বিচাৰোঁ মুঠতে ফুৰিয়ে থাকিব বিচাৰোঁ কিন্তু হয় সেইটো সম্ভৱ হয় জানো সম্ভৱটো নহয় ঘৰৰ মানুহ ঘৰলৈ আহিবই লাগিব সেয়া এতিয়া যাওঁ আৰিয়া জলপান বনাকৈ মোৰ ছাৰ পেৰা এইফালে আৰিয়াৰ ছাগু লৈ আহিছোঁ গৰম পৰিলে সদায় ল'ৰা ছোৱালীক চাগু খুৱাব লাগে যেনে তেতিয়া পেটটো ঠাণ্ডা হয় আৰু হেৰিয়ে আজি আইতা এনাইকৰ লগত কথা নাপাতে নহয় কিয় নাপাতে বোলে কাপোৰ লাগে বোলে জীনছ লাগে ফ্ৰক লাগে জোতা লাগে কুকুৰাও লাগে বোলে মই বোলো ভাল গৰু লাগে বুলি নক'লে দেই বোলো নহ'লেতো সোপা দিব হয় ইমান পইচা মোৰ মাজনীয়ে মায়ে পইচা দিলেহে তৎ মায়ে অলপ আগতে একাউণ্টত পইচা ভৰাই দিছে অ' সঁচাকৈ ন আইতা সেনাই এইবোৰৰ নাতিহে ক'লে ইমান মৰম মায়ে তাকে কৈছে মই তোমাক দেখাইনে বহুত দিন ধৰি মোক বেয়া পাইছা কিয় বেয়া পাইছা ক'ত ভুল কৰিলোঁ মই সেই বুলি কৈছে একদম মানে কৈছোঁ নহয় পইচা ভৰাই লৈ নে মায়ে শান্তি পাইছে মানে নিদিয়ে মই বোলো দিম কিয় নিদিম আকৌ ন যেতিয়া বেয়া টাইম চলি থাকে চবফালে বেয়া টাইম চলে গম পাইছেনে ক'লে দেখিছে ঘড়ীটো ৰখি গ'ল এঘাৰটা পোন্ধৰ হৈছেহে ঘড়ী যে বোলে কেতিয়াও বন্ধ হৈ থাকিব নালাগে ঘড়ী বন্ধ হৈ থকা মানে আপোনাৰ কাম বন্ধ হৈ থকা আৰু এটা কথা মই আকৌ বহুত উল্টাকৈ ভাবি থৈছিলোঁ এই যে চেন্দেলবোৰ এনেকৈ উল্টা হৈ থাকে মই ভাবোঁ ফুৰিবলৈ যাবলৈ পায় এনেকৈ বোলে চেণ্ডেল উল্টা হৈ থাকিলে মানুহৰ বেমাৰ হয় বুলি কিমান কথা আছে ন মানে মই আকৌ ফুৰিবলৈ যাবলৈ পাই বুলি ভাবোঁ মই সেইকাৰণে চেণ্ডেলটো উল্টা হৈ থাকিলে বেয়া ভাল পাওঁ আৰু ফুৰিবলৈ যাবলৈ পাম আৰু তাৰপিছত ইয়াতহে আহি গম পাইছোঁ যে নহয় বোলে বেমাৰ হয় কি জানো মানুহৰ ক'ত কি ৰিলেটেড মানে আচৰিত তথা দি মানে মানুহজন ওলাই গৈছে কাজিৰ লগত বজাৰলৈ আহি অকণমান মানে কি হয় ৰাতিপুৱাৰ পৰা জাৰ্ণি কৰি থকা ন ৰাতিপুৱাৰ পৰা নহয় বাৰু তথাপিও কিবা অকণমান চাবচোন মোৰতো ঘূৰা ঘূৰোৱাৰ নিচিনা লাগে আৰু বয়স হোৱাৰ লগে লগেতো আৰু হয় মোৰ মানে বয়সে ভাটি দিছে আৰু যোৱা ধুনীয়াকৈ পানী বটল থোৱা অঁ খাই লোৱা খাই লোৱা আৰু দুনুকে থোৱা দেই মা গুড গাই ইমান ভাল ছোৱালী বিয়াৰ আগত ছোৱালী এজনীৰ ইমান চিন্তা নহয় চাবচোন বিয়াৰ পিছত যিমান চিন্তা হয় ঘৰখনক লৈ বা বিয়া হোৱা মুখৰ কথা নহয় দেই ছোৱালী মই পালিছোঁ দেউতাকৰ চুলি সৰি টকলা হৈছে কাজুৱে কৈছে মাই দাদা তোমাৰ মাজৰ চুলি সৰিলেই মোৰ চুলি সৰি আকৌ বজিছে যেনিবা নিজৰ চিন্তাবোৰতো আছেই নিজৰ চিন্তাবোৰ গুৰুত্বই নিদিওঁ তাই থকা মানে চিন্তাতে থকা আৰু চিন্তা শেষ নহয় পইচা নাথাকিলে চিন্তা পইচা থাকিলেও চিন্তা উপায় নাই আৰু বৰ কষ্ট দিয়ে জীৱনটো তাতে আকৌ মানুহৰ মাজত জাতকেইটা এনেকৈ উলিয়াই উলিয়াই ভাই অ ভাই অ ভগৱান নাটকৰ ওপৰত নাটক ন আমাৰ জীৱনবোৰ কিমান নাটক কৰিম আৰু এক্টিং স্কুলত যাবই নালাগে আমি ইমান এক্টিং কৰি থাকোঁ আমি ন তেন্তে আৰু আজি ইমানতে সমাপ্ত কৰিছোঁ আৰু দেই শুই থাকোঁ আৰু ভাত খবৰ যেতিয়া খাবলৈহে যাম আৰু তেন্তে আজিলৈ ইমানতে ৰাখোঁ সদায় কোৱাটোৱে কওঁ ভগৱানে সকলোৱে মংগল কৰক সকলো সদায় ভালে থাকক মোকো মোৰো মংগল কৰক দেই ভগৱান মোকো মংগল কৰক আপোনালোকে আশীৰ্বাদ কৰিব দেই মই আপোনালোকৰ হৈ চিন্তা কৰোঁ নহয় আপোনালোকে মোৰ হৈ চিন্তা কৰিব আকৌ আৰু আনৰ কথা বোলে বেলেগে ভাবিলে সোনকালে ভগৱানে ফলটো দিয়ে মইতো সকলোৱে কথা ভাবোঁ দেই মোৰ কথা ভবা মানুহে নাই সেইকাৰণে আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ আৰু প্লিজ মোৰ কথা ভাবিব দেই তেনেহ'লে আজিলৈ গুড নাইট আৰু দেই